জাগা জননী সন্তান নামৰ চেপ্টাৰটো গোটেইখিনি কুৱেশ্যন আনচাৰ মই লিখি দিছোঁ, তোমালোকে লিখি লোৱা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক অতি মনোযোগেৰে চাই যাবা। কবিয়ে কাক জাগি উঠিবলৈ কৈছে? ইয়াত উত্তৰ, কবিয়ে দেশ মাতৃৰ সন্তানসকলক জাগি উঠিবলৈ কৈছে। দুৰ্জয় অভিযান বুলি কি বুজাইছে? ইয়াত উত্তৰ, মৃত্যুক ভয় কৰি দেশৰ গৌৰৱ অক্ষুণ্ণ ৰখাকে দুৰ্জয় অভিযান বুলি কৈছে। দুৰ্জয় অভিযানেৰে কি কৰিবলৈ কৈছে? ইয়াত উত্তৰ, দুৰ্জয় অভিযানেৰে মাতৃভূমিৰ সন্তান ৰক্ষা তথা বহিঃশত্ৰুৰ পৰা কৰিবলৈ কৈছে। জননীৰ সন্তানক কিহে দুৰ্বল কৰাৰ কথা কৈছে? উত্তৰ, কৰ্মহীনতা আৰু কাপুৰুষতাই জননীৰ সন্তানক দুৰ্বল কৰাৰ কথা কৈছে। তথাপিও নাই ভয় বুলি কি কৈছে? ইয়াত উত্তৰ, দেশৰ প্ৰতি থকা গভীৰ দায়িত্ববোধ বাল পোৱাৰ আগত কৰ্মহীনতা, কাপুৰুষতা আদি নেতাই তুচ্ছ হৈ যায়। সেয়েহে কবিয়ে স্বদেশ প্ৰেমীসকলক তথাপিও ভয় নাই বুলি কৈছে। কাৰ ভয় নিনাদত শত্ৰু কম্পমান বুলি উল্লেখ কৰিছে? উত্তৰ, স্বদেশপ্ৰেমী জোৱানসকলৰ ভয় নিনাদত শত্ৰু কম্পমান বুলি উল্লেখ কৰিছে। আপোন পাহৰা বীৰক কি বুলি আখ্যা দিছে? উত্তৰ, আপোন পাহৰা বীৰক দুঃসময় বীৰ অজয় নৱ জোৱান বুলি আখ্যা দিছে। গীতটোৰ বুজি নোপোৱা শব্দবোৰৰ অৰ্থ, শব্দ সম্ভাৰ আৰু অভিধান চাই জানি লোৱা। উত্তৰ, জননী আই মাতৃ মৃত্যুক গছকি মৃত্যু ভয় ত্যাগ কৰি। দুৰ্জয় সহজে জয় কৰিব নোৱাৰি। দুমোজ অজয় নতি স্বীকাৰ নকৰা। গীতটোৰ মূলভাৱ লিখা। উত্তৰ, দেশ মাতৃৰ আহ্বানত দেশৰ সু-সন্তানসকল যুগে যুগে নিজ কৰ্তব্য আগবাঢ়ি গৈছে। স্বদেশী স্বজাতিৰ উন্নতি আৰু ৰক্ষাৰ অভিযানত কৰ্মহীনতা আৰু কাপুৰুষতা কোনো স্থান নাই। দেশৰ প্ৰতি থকা অপৰিসীম ভাল পোৱাই মানুহক শক্তিশালী আৰু দুৰ্জয় সাহসী কৰি তোলে। নিজ দেশ মাতৃক ৰক্ষা কৰিবলৈ, মাতৃভূমিৰ সন্মান অক্ষুণ্ণ ৰাখিবলৈ কোনো ক্ষেত্ৰতে নতি স্বীকাৰ নকৰা নৱজোৱান সকল দেশৰ অত্যনন্দ প্ৰহৰী। এইসকল জোৱান সদা সচেত হৈ থাকিবলৈ দেশ সদায় সুৰক্ষিত হৈ থাকিব। বাক্য ৰচনা কৰা। ইয়াত দিয়া আছে শক্তিমান কাপুৰুষ নিনাদ অজয় অভিযান। উত্তৰ হ'ব শক্তিমান। শক্তিমান পুৰুষে কাৰোলৈ ভয় নকৰে। কাপুৰুষ সমাজ আৰু দেশৰ অন্যায় কাপুৰুষে কাম। নিনাদ গহন বহন চৰাই চিৰিকটিৰ ফুলনিত নিনাদে মনত বৰ আনন্দ দিয়ে। অজয় মহাবীৰ লাচিত বৰফুকন এগৰাকী অজয় বীৰ আছিল। অভিযান সৰ্বশিক্ষা অভিযানে অসমৰ শিক্ষা জগতত নতুন পথৰ সন্ধান দিছে। আজিৰ ভিডিঅ'টো এইখিনিয়েই। যদি কিবা ভুল হৈ থাকে তেনেহ'লে তোমালোকে কমেণ্ট বক্সত জনাই দিবা।